বিচাৰি উলিয়াব লাগিব দাদা, তোৰ মোৰতো বেয়া আছে নেকি? তই এতিয়া সেই ছোৱালী বিচাৰি লৈ আৰু তই কবি কি যে মই তোমাক সপোন দেখি থাকো কাৰণে ছোৱালী মই গম পাইছো তই মানুহ পাৰিব নিষ্ঠা দি আছো, কিন্তু তই এতিয়া সেই ছোৱালীটো বিচাৰি পোৱা সমস্যাটো বহাই নল আৰু তই তাই বিচাৰি কবি ক'ব নোৱাৰো দাদা, কিন্তু মই তাইক বিচাৰি উলিয়াব লাগিব যিকোনো উপায়েৰে মই বিচাৰি উলিয়াই যাব নোৱাৰিম, মোৰ বেলেগ এটা কাম আছে। এনে ডাঙৰ কাম তাৰ মই কৈছো নহয় চিনেমা চাবলৈ যাম বুলি, যাবলৈ যামেই দিব লাগিব। অনুমতি কথা বোকাই নাথাকিবিচোন, মোক অলপ শান্তিত থাকিবলৈ দে। এনেই একেটা কথা ভাবি ভাবি মাথা গৰম হৈ আছে, মই তহঁতে অশান্তি দি থাকিবলৈ আহিছোঁ। নাই নাই একো হোৱা নাই, কালি আকৌ বেছি হৈছে আৰু কি নিচা পটাই নাই। নহয় দাদা, ইয়াৰ কিবা এটা হৈছে, আপুনি মোৰ পৰা কিবা লুকুৱাই। মই আকৌ তোৰ পৰা কি লুকুৱাম? তেনেহ'লে মোক সঁচা কথা কওক দাদা, আজি কিছুদিনৰ পৰা ময়ো ৰক্ষা কৰি আছো, কি আগৰ দৰে হৈ থকা নাই। জ্ঞান কুমাৰে কৈছে কি বোলে কামলৈ যোৱা, দিনৰ দিনটো সেই ঘৰতে হৈ থাকে। অঁ দাদা, আপুনি নাজানে মই কেইবাবাৰো আহি ঘৰৰ বেগ বজাইছো, তুমি খুলি দিয়া। কালি কালি ফোন কৰি থাকিলেও ৰিচিভ নকৰো বাবা। পাইছ নহয় মই কি কৈছো পাইছো, তহঁতৰ গাঁৱৰ মানুহখিনি